নমস্কাৰ, ধুনীয়া স্থাপন কৰোঁ। এইযোৰ হৈছে খুবেই ধুনীয়া পদ্মিনী কটনৰ পাজকৰ যোৰা। ইয়াতে ব্লেক, পিংক আৰু হোৱাইটত চেকটো কৰা হৈছে ধুনীয়াকৈ, আৰু মাল্টি কালাৰ বুটাত কৰা হৈছে ধুনীয়াকৈ। এই পাজকৰ যোৰা আপোনালোকে ল'ব পাৰিব 2800 টকা, 2800 টকাত ধুনীয়াকৈ ল'ব পাৰিব। আৰু এইযোৰ হৈছে খুবেই ধুনীয়া, এইযোৰ পিংক চাদৰ ধুনীয়াকৈ বনোৱা হৈছে, আৰু ইয়াতে পাৰিটো থাকিব পিংকত। চাদৰখন ফুলৰ ডিজাইনটো এনেকৈ ধুনীয়াকৈ কৰা হৈছে। এই কাপোৰযোৰ ল'ব পাৰিব 2800 টকা, পদ্মিনী কটনৰ পাজকত ধুনীয়াকৈ বনোৱা হৈছে, 2800 টকাত ল'ব পাৰিব। আৰু এইযোৰ হৈছে খুবেই ধুনীয়া, এইযোৰ চেকৰ ডিজাইনটো, চেকৰ কালাৰটো একেই হ'ব আৰু ডিজাইনটো অকণমান চিমিলাৰ বনাই দিয়া হৈছে। এইযোৰ ল'ব পাৰিব 2800 টকা। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ আমাৰ 7002708933 নাম্বাৰটোত যোগাযোগ কৰিবলৈ নাপাহৰিব। এইযোৰ হৈছে খুবেই ধুনীয়া, পদ্মিনী কটনৰ পাজকত ধুনীয়াকৈ বনোৱা হৈছে, এইযোৰ ল'ব পাৰিব 2800 টকা। আৰু এইযোৰ হৈছে খুবেই ধুনীয়া, এইযোৰ চেকৰ কালাৰটো হ'ব বেবি পিংক কালাৰ চেকত ধুনীয়াকৈ কৰি দিয়া হৈছে, আৰু ফুলৰ ডিজাইনটো হ'ব এইটো। এই কাপোৰযোৰ ল'ব পাৰিব 2800 টকা, 2800 টকাত ধুনীয়াকৈ ল'ব পাৰিব পাজকৰ যোৰা।